back to my YouTube channel. Namaskar. Aru apnaloke punor bar mor YouTube channel e swagatam janaisu. Aru aji Dibboi last din. Mane Dibboi pra aji ami jam Naharkatia. Aru Naharkatia ase mor pura ghor. Eta ami jam Naharkatia loi. Amar ipine iya botta. I upura halodi hanit ase mukhot. Boga hobole. Boga hobole halodi hanit ase. To botta jabo, driver jabo, ba aru moi jam. Aru jabo pehike. Gotike aji pra moi start korim Naharkatia vlog. Gotike bolo video ta ona korim. আৰু জংঘলখন ইমানেই ডাঙৰ দুইপিনে জংঘল আছে মানে নামটো কিবা এটা বুলি কৈছিলে মই পাহৰি থাকিলোঁ কিন্তু বহুত ডাঠ জংঘল আৰু আগতে ইয়াত এনেকে আলফা আছিল বুলি শুনিছিলোঁ মানে কয় আৰু বহুত ডাঙৰ আৰু বহুত দীঘল জংঘলখন তো আমি পাই গলো এই পাঁচালি আৰু আমি গৈ আছো নাহৰকটিয়া আৰু আপোনালোকে দেখিলে ইমান ডাঙৰ জংঘল এখন পাৰ কৰি আহিলো দেখ নহয় নহয় এতিয়া সকলো মানে আৰু বট্টা আৰু বা নামি পেলাই খুৰীহঁতকলে কিবা মিঠাই ল'ব কৈছে নেদেখিব চাগে বহুত ৰদ গৈছে আন্ধাৰো হৈ গৈছে নাহৰকটীয়া এইবাৰ মোৰ ফাৰ্ষ্ট টাইম বাহঁত আগতে আহিছে খুৰাহঁতৰ বিয়াত খুৰাহঁতৰ বিয়াতো মই বহুত টিকলা আছিলোঁ তো সেইকাৰণে মোৰ অনা নাছিলে এতিয়া যাম নাহৰকটীয়া আৰু এখন কিবা বুলি কয় আৰু তো জানেই টিপাম জেগাটো বহুত ফেমাছ আছিলে চাহৰ বাগানৰ সেইটো ইয়াৰ পৰা বেছি দূৰ নহয় আমি যাম বুলি ভাবিছিলোঁ কিন্তু টাইম নহ'ব বৰটা ঘূৰি আহিব লাগিব আকৌ ডিগবৈ সেইটো কাৰণে আমি টিপাম চাগে যোৱা নহ'ব কিন্তু যাব বুলি মন আছিল আৰু আমি নাহৰকটীয়া পাই গ'লোহি আৰু খুৰাহঁতৰ ঘৰত পাই মানে ভালকৈ দেখাব ভিডিঅ' নহ'লে খুৰাই মাছ ধৰি আছে আৰু খুৰীহঁত অলপ আগলৈ উঠি আহিব আমি এতিয়া ভাড়া ঘৰত আছোঁ খুৰাহঁতৰ মজা আছে ন জেগাটো Say
লোকে গুড মর্নিং আৰু কালি আমি কুৰিঘৰ পাই গলোহি মানে খুৰাহন নাহকতিয়া থাকে আৰু ইয়ালে আহি এনেকুৱাই ভাল লাগিছে ইমান এটা ধুনীয়া গাঁৱলীয়া পৰিৱেশ ন মানে আমি নিজেও গাঁৱত থাকোঁ কিন্তু গাঁৱত থাকিও মানে নামটোহে গাঁও মানে আৰু খাট গাঁও বুলি কয় মানে গাঁৱৰ পৰিৱেশ তেনেকুৱা একোৱেই নাই মানে আগতে আছিলে কিন্তু এতিয়া চবৰে ঘৰ মানে আৰু পকা তেনেকুৱা মানে গাঁৱলীয়া পৰিৱেশটো ইমান নাই কিন্তু ইয়াৰ আহি দেখিছোঁ মানে এখন সজাই পৰা বুলি কয় খুৰীহঁত সজাই পৰা নে কিবা এটা আছিলে গাঁওখন ইমান ধুনীয়া চাওকচোন ৱাও এইজনী খুৰী আমাৰ এইপিনে জুপি ব্লাউজ বহুত মজা লাগিছে আৰু ঘৰটো খুৰীয়ে ইমান ধুনীয়াকৈ সজাই থৈছে বাৰাণ্ডাখনত ইমানেই ফুল মানে দেখিয়ে ভাল লাগে আৰু মানে কি খুৰাহঁতৰ ঘৰটো আগতে আছিলে মানে খুৰা আগতে ৰুমত আছিলে তোমাৰ কিবা কাৰণে এনেকৈ জুই জ্বলি গ'ল সেইকাৰণে এতিয়া মানে এইটো ভাড়াঘৰে হয় মালিকৰ ঘৰ অলপ আগত আছে জেগাটো ইমানেই ধুনীয়া ইমান এটা গাঁৱলীয়া ফুৰিয়ে বহুত ভাল লাগিছে মানে ইয়াত আৰু কেইদিনমানতো যাবগৈ আৰু ইয়াত আৰু আমি আহি আছোঁ নাহৰকটীয়া বজাৰ কিবা অলপ বজাৰ কৰিব আছে তাকে খুৰী বা মই আহি আছোঁ আৰু আমি আহি আছোঁ বাগানৰ মাজে মাজে ইমান এটা ধুনীয়া ৰাস্তা আৰু চাওকচোন চব পিনে অকল ইয়াত বাগানেই পাব দেখিছে চাহপাত পূৰা পাত কোমলীয়া পাত মেলিছে ছিঙিব হৈছে আৰু ৱাও আৰু এইবোৰ ওপৰত তাল গছ আৰু আমি পূৰা এইপিনে পৰা চাহ বাগানৰ মাজত ফটো ভিডিঅ' এটা মাৰিছে এইপিনে খুৰি ছাতি লৈ লৈ আগত গৈ আছে এইপিনে জুপি বুটটা আমাৰ যেনেকৈ আমাৰ ছাইডে গ'লে যেনেকৈ অকল পথাৰ ইয়াত অকলতো চাহ বাগানৰ কাৰণেতো বিখ্যাত ন আৰু পূৰা মানে ইয়াত চিঙিব নোৱাৰি গালি দিব তাকো একবাৰ চিঙিলোঁ আৰু কোনো নাই চব উঠা মেলিছে আৰু আমাৰ খুৰাহঁতো আছে খুৰাহঁতৰ খালী মানে ইয়াৰ পৰা বহুত দূৰ হৈ যায় 3-4 কিলোমিটাৰ সেইকাৰণে আমিতো তাত দেখাবগৈ নোৱাৰিম বহুত দূৰ হৈ যাবগৈ সেইকাৰণে এইখিনি দেখাইছোঁ এখন খুৰাৰীহঁতৰ ঘৰৰ ওচৰতে আছে কি ধুনীয়া চবপিনে সেউজীয়া মজা লাগে এনেকুৱা আমাৰ ঘৰৰ ওচৰ এখন থকালেতো কথাই নাছিলে আৰু অথনি আপোনালোকক মই কৈছিলোঁ নাহৰকটীয়া বজাৰ যাওঁ বুলি কাৰণ তেতিয়া ইমানেই ভৰ দুপৰীয়া হৈ আছিলে মই বজাৰখন আপোনালোকক ভালকৈ দেখাব নোৱাৰিলোঁ আৰু খোজকাঢ়ি কাঢ়ি মানে খামি মেলি পূৰা আজৰি মানে আৰু সেইকাৰণে ভিডিঅ'টো তেতিয়া মানে ভালকৈ দেখাব নোৱাৰিলোঁ এতিয়া বহুত ধুনীয়া ঘৰ এটালৈ আপোনালোকক লৈ মেলিছোঁ মানে ইমানেই ধুনীয়া ঘৰটো মই ইমান ধুনীয়াকৈ সজাই থৈছে চাব দেৰি ৰ'ব মই আপোনালোকক দেখাম আৰু ঘৰটো হৈছে এইটো ইমান ধুনীয়া চাওকচোন চাওক ইমান ধুনীয়াকৈ ঘৰটো সজাই থৈছে মানে কিবা খেতি কৰি থৈছে ফেচ বিনৰ খেতি ফেচ ফুল আৰু এতিয়া গোলাপ ফুল ৱা ওই এর মনে
আৰু ভিডিঅটো আজি ইমানতে হেক কৰিছোঁ কাৰণ নাহৰকটীয়াৰ পৰা যিমানটো পাৰোঁ মই ইমানটো দেখুৱাব চেষ্টা কৰিলোঁ। মানে নাহৰকটীয়াৰ পৰা আজি লাষ্ট, কাইলৈ আমি যাম লখিমপুৰ, ঘৰলৈ যামগৈ আৰু। তো মোৰ ভিডিঅ'টো আজি ইমানেই আছে। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু আগত এয়া খুৰী আৰু বা গৈ আছে, গতিকে ভিডিঅ'টো আজি সামৰিছোঁ। বাই বাই।